উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত পুনৰ দৰিদ্ৰতাক নেওচি উজলিলে নাৰায়ণপুৰ যমুনা ঘাটৰ এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকী হৈছে প্ৰাৰ্থনা দেৱী মই প্ৰাৰ্থনা দেৱীৰ বাসগৃহত আছোঁ প্ৰথমে মই সামগ্ৰিক পৰিৱেশটো ভিডিঅ' জাৰ্ণেলিষ্টক দেখাবৰ কাৰণে আহ্বান জনাইছোঁ এইগৰাকী হৈছে প্ৰাৰ্থনা দেৱী খাৰছখাট জুনিয়ৰ কলেজৰ ছাত্ৰী তেওঁ ইতিমধ্যে পঁচাশী দশমিক চাৰি শতাংশ নম্বৰে তেওঁ আজি তেওঁ উজ্বলিব উজলিবলৈ সক্ষম হৈছে আৰু পাঁচটা বিষয়ত তেওঁ লেটাৰ মাৰ্ক পাইছে আৰু এইখিনিতে এটা কথা ক'ব লাগিব যে পিতৃ যিদৰে পিতৃয়ে আচলতে পকা মিস্ত্ৰীৰ কাম কৰে আজি পিতৃৰ চকুত চকু পানী আনন্দৰ চকু পানী বুলি ক'ব লাগিব তেওঁৰ সন্তানৰ কন্যাৰ আচলতে সফলতাত তেওঁ আচলতে এয়া আনন্দৰ চকু পানী বোৱা পৰিলক্ষিত হৈছে মই তোমাৰ ওচৰলৈ আহিছোঁ আজি তোমাৰ ৰিজাল্টলৈ নিশ্চয় সুখী তুমি হয় আশা কৰিছিলোঁ এনেকুৱা এটা পাৰ্চেণ্টেজ কৰিম বুলি আজি বহুত সুখী অনুভৱ কৰিছোঁ বাকী এই ক্ষেত্ৰত সকলোৱে মোক সহযোগিতা কৰিছে ঘৰৰ মা দেউতা দাদা বৰমাক সকলোকে ধৰি লৈ মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও যথেষ্ট পৰিমাণে সহায় কৰিলে এই ক্ষেত্ৰত বহুতখিনি সহায় কৰিলে বাইদেউহঁতে বহুত সহায় কৰিছিলে মই কোনো ধৰণৰ তেনেকৈ টিউচন বা নোটছ কোনো লোৱা নাছিলোঁ বাইদেউহঁতে যিখিনি পঢ়াইছিলে সেইখিনিৰ সহায়তে আজি এইখিনি কৰিবলৈ সক্ষম হৈছোঁ তাৰ কাৰণে মই বাইদেউহঁতক বহুত ছাৰ বাইদেউসকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ কি কি পঢ়িবা মই এতিয়া পলিটিকেল চাইন্সত মেজৰ লৈ বি এ কৰিম বুলি ভাবিছোঁ কিমান ঘণ্টাকৈ পঢ়িছিলোঁ মোৰ তেনেকুৱা হিচাপ নাই মই মানে কি হয় যেতিয়া মানে সময় মিলে তেতিয়াই কেতিয়াবা হয়তো গোটেই ৰাতিটোও হৈ যায় কেতিয়াবা গোটেই দিনটোও হৈ যায় ৰাতি নপঢ়োঁ তেনেকুৱা হৈছিলে দেউতাই যথেষ্ট কষ্ট কৰে মিস্ত্ৰী কাম কৰে কৈছে দেউতাৰ যি সপোন আছে সেই সপোন নিশ্চয় পূৰণ কৰিব লাগিব হয় কৰিবলৈ মই সদায় চেষ্টা কৰিম দেউতাৰ সপোন পূৰণ কৰিবলৈকে আজি ইমানখিনি কষ্ট কৰিছোঁ আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি আনন্দৰ চকু পানী আপোনাৰ চকুত দেখা পোৱা গৈছে হয় হয় মোৰ ছোৱালী আজিৰ ৰিজাল্টটো খবৰ পায় মোৰ শুকাই খুন্দা মাৰি ধৰিছে আৰু এইটো চকু পানী ওলাইছে চকু পানীটো মোৰ আনন্দৰ চকু পানী বুলিয়ে ক'ব লাগিব মোৰো ভাল লাগিছে আৰু আপোনালোককো মই আজি এই শুভখনত নিউজ চেনেল আহি মোৰ ঘৰত উপস্থিত হোৱাৰ কাৰণে মই আপোনালোককো কৃতজ্ঞতা জ্ঞাপন কৰি ধন্যবাদ জনাইছোঁ নিশ্চয় ঘৰখন চলাবৰ কাৰণে যথেষ্ট আপোনাৰ কষ্ট হয় কষ্ট হৈছে কষ্ট হৈছে মোৰ তেওঁক যদি কোনোবা সহায় কৰিবলৈ আগবাঢ়ি আহে সহায় কৰিবলৈ আগবাঢ়ি আহিলে মই সেইসকলকো মই নথৈ ধন্যবাদ জ্ঞাপন কৰিম কোনোবাই যদি মোক সহায় কৰে তাতো মই সুখী হ'ব পাৰোঁ মই বৰপথাৰ বল' ৰাম শইকীয়া ফাৰ্ণিচাৰত মই ছোৱালীজনী পঢ়াবলৈ পোৱা নাই ভাল ছোৱালীজনীক মই দিব পৰা নাই টিউশ্যন এটা ছোৱালীজনী নিজে পঢ়ি পাছ কৰিছে নিজে ঘৰতে পঢ়ি নিজে ঘৰতে পঢ়িছে কষ্টে মষ্টে পঢ়ি নাই যোগাৰ কৰি দিব তাই ভাল ৰিজাল্ট কৰিছে মই তেতিয়া ভাল আশা কৰিব লাগিব কোনোবাই আগবাঢ়ি আহিবলৈ তাই মোৰ অভাৱত পঢ়িলেও মোক একো এইটো লাগে বুলি নকৰে মাকৰ সিজাব যে বুজি পোৱাই তাই মইহে দিব নোৱাৰিলোঁ টিউশ্যনে দিয়ক এনেকে পঢ়িলে ভাল ৰিজাল্ট কৰিছে মনত ভাল পাইছে ঘৰখন এভাগে চলিছে যদিও কিন্তু আজি সেই কষ্ট নাইকিয়া নিচিনা হৈছে ভাল ৰিজাল্ট কৰিছে ভাল লাগিছে মনটো আচলতে মই এটা কথা উল্লেখ কৰিব লাগিছোঁ লাগিব এইটোৱে আচলতে অতি দৰিদ্ৰ পৰিয়াল বুলি আমি কৈছোঁ যথেষ্ট কষ্ট কৰি তেখেতসকলে নিজৰ পৰিয়ালটো পোহপাল দিছে আৰু এইখিনিতে এটা ভাল খবৰ আহিল যে তেওঁলোকৰ কন্যা সন্তান প্ৰাৰ্থনা দেৱীয়ে আজি সুন্দৰ ফলাফল কৰিবলৈ সক্ষম হৈছে আজি সকলোৱে আনন্দৰ চকু পানী ইয়াত গোৱাইছে আৰু এটা কথা অৱগত কৰিছে যে কোনোবা যদি সু হৃদয় লোক আছে তেওঁলোকক সহায় কৰিবৰ কাৰণে যে প্ৰাৰ্থনা যাতে আগলৈ যাতে ভালদৰে যাতে পঢ়া শুনা কৰাৰ ক্ষেত্ৰত যাতে কোনো বাধাৰ সৃষ্টি নহয় তাৰ কাৰণে যদি সহায় কৰিবৰ কাৰণে যদি কোনোবা আগবাঢ়ি তেওঁলোকে আহ্বান জনাইছে আমি প্ৰাৰ্থনা দেৱীৰ বাসগৃহৰ পৰা কিছু দৃশ্যাংশ দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ